Hello everyone, স্বাগতম জনাইছো মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ। ভিডিঅ'ত আজি মই কেইটামান এটা বস্তু অৰ্ডাৰ কৰিছিলোঁ আৰু সেই বস্তুখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ যেহেতু মই এই মোৰ চেনেলত ডিজাইনৰ বিষয়ে মই ভিডিঅ' দি থাকোঁ তো তাৰ লগতে ৰিলেটেড এটা মই ভিডিঅ' আপোনালোকৰ বাবে আনিছোঁ কাৰণ এই ভিডিঅ'টো আপোনালোকে যোনখিনি এমব্ৰইডাৰী বিগিনাৰ হয় এমব্ৰইডাৰী শিকিব বিচাৰে বা কৰিব বিচাৰে তেওঁলোকৰ বাবেও এটা সুবিধা হ'ব এই ভিডিঅ'টো চালে আৰু যোনখিনি কৰি থাকে তেওঁলোকৰ বাবেও সুবিধা হ'ব তো এটা মই এটা বস্তু অৰ্ডাৰ কৰিছিলোঁ এটা প্ৰডাক্ট মানে এইটো হৈ গ'ল এমব্ৰইডাৰী কিট আৰু এমব্ৰইডাৰী কিটটো মই অৰ্ডাৰ কৰিছিলোঁ তো আজি আহি পালে তো সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰোঁ তো এতিয়া প্ৰডাক্টটোৰ বিষয়ে আমি পাছত কথা পাতিম এতিয়া বলক প্ৰডাক্টটো আনবক্সিং কৰি লওঁ প্ৰথমতে তাৰ পাছত যেতিয়া আমি বস্তুখিনি দেখাই মই আপোনালোকৰ লগত ডিছকাছ কৰিম কোনটো ভাল কোনটো বেয়া তো ভিডিঅ'টো প্লিজ লাষ্টলৈকে চাই থাকিব আৰু বলক এতিয়া আমি আনবক্সিং কৰি লওঁ আসলে বস্তু মানে দেখিলে মই থুলমূলকৈ আপোনালোকক আনবক্সিং কৰি দেখুৱালোঁ আৰু তাৰ বিষয়ে মই এতিয়া কথা পাতিম আপোনালোকক মই বস্তুখিনি ওচৰৰ পৰা দেখুৱাম ভাল বেয়া কি আছে কি নাই তো প্ৰথমতে মই কওঁ এয়া এই দুখন কাপোৰ আহিছে বহুত ডাঠ কাপোৰ আৰু এইটো আপোনাৰ এনেকুৱাকৈ ইমানটো জোখৰ দুপিচ আহিছে এয়া দুপিচ আহিছে আৰু কাপোৰটো বহুত ডাঠ এয়া দেখিছে কাপোৰটো বহুত ডাঠ তো এনেকুৱা দুপিচ আহিছে এয়া এইটো হৈ গ'ল 1 নম্বৰ বস্তু এয়া কাপোৰ যিহত আপোনালোকে এমব্ৰইডাৰী কৰিবলৈ শিকিব পাৰে বা এনেকুৱা কি বনাব পাৰি ইয়াত মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম বাৰু কিন্তু এতিয়া মই আপোনালোকক বস্তুখিনি দেখুৱাই লৈছোঁ কি আহিছে আৰু এইখন হৈ গ'ল আমাৰ কাপোৰ দুখন আহিছে আৰু তাৰপিছতে আমাৰ ফ্ৰেম আহিছে 3টা এয়া ফ্ৰেম 3টা আহিছে এটা এইটো দুটা আৰু এইটো একেবাৰে সৰু এই 3টা ফ্ৰেম আহিছে মই যেহেতু মই যেতিয়া অৰ্ডাৰ কৰিছিলোঁ তেতিয়া তাত যোনটো ফটো থাকে তো তাত মই বহুত ডাঙৰ ফ্ৰেম মানে দেখিছিলোঁ ডাঙৰ লাগিছিলে মানে ফ্ৰেমটো দেখিবলৈ কিন্তু ইমান বেছিও ডাঙৰ নহয় হ'লেও মিডিয়াম চাইজৰে এয়া আৰু এটা এইটো আৰু এটা একেবাৰে সৰু খুব ধুনীয়া হয় আৰু ইয়াৰ নটটো বহুত ভাল যেহেতু এনেকৈ চব টান বহুত সেইটো কাৰণে বহুত ভাল দেখিছে তো এইকেইটা আহিলে আমাৰ এই 3টা দেখিছে আৰু আহিছে আমাৰ এয়া সূতা
দেখিছে ইয়াত 50 পিচ আছে সূতা ভেৰাইটিজ কালাৰ আছে ইয়াত ভেৰাইটিজ কালাৰ আছে yellow blue violet এইবোৰ বিভিন্ন ধৰণৰ কালাৰ এয়া আছে 50 পিচ দেখিছে 50 মান কালাৰ আছে ইয়াত আৰু আপোনালোকে প্ৰথমতে কৰিবৰ বাবে বিভিন্ন কালাৰ ইয়াত পাই যাব দেখিছে ইয়াত 50 মান কালাৰ আছে তো এইটো হৈ গ'ল আমাৰ থাৰ্ড তিনিটা বস্তু হৈ গ'ল ইয়াত তো তাৰ পাছতে আমাৰ আৰু আহিছে বেজি বেজিৰ এটা ছেট আহিছে 25 পিচ আছে ইয়াত সৰুৰ পৰা একদম ডাঙৰলৈকে আছে খুব মই এইটো বহুত বেছি ইম্পৰ্টেণ্ট আছিলে কাৰণ বেছিকৈ এমব্ৰইডাৰী কৰাৰ মেইন মানে বস্তুটোৱে হৈছে বেজিটো যিমান মিহি হয় সিমানে আপোনাৰ এইটো ভালো হয় কৰিবলৈ চ' এইটো মই এতিয়া পাছত খুলি কৰি দেখাম আপোনালোকক তো ইয়াত এয়া আহিছে আমাৰ 25 পিচ আহিছে সৰু ডাঙৰ কেইবাটাও আহিছে 25 পিচ তো এইটো বহুত ভাল বস্তু এটা যিহেতু আমাক বেজি লাগিয়ে থাকে তো সেইকাৰণে গোটেইকেইটা চাইজৰে আমাৰ একেবাৰতে পাই গৈছোঁ তো সেইকাৰণে বহুত ভাল এইটো হৈছে আৰু এইটো হৈ গ'ল আমাৰ 4 নম্বৰ বস্তু আৰু তাৰপিছতে আমাৰ আহিছে এয়া পিন দেখিছে এয়া আমি যোনটো এমব্ৰইডাৰী কৰিবলৈ এনেকৈ কাপোৰত মাৰি ল'বলগীয়া হয় যেতিয়া নিচিলোৱাকৈ প্ৰথমতে নিচিলা হাত চিলাই দি পেলাই আকৌ কৰিব লগা হয়তো হাত চিলাইটো নিদি পেলাই এনেকৈ আমি এইটো পিনটো দি ৰখাই ল'ব পাৰোঁ পিন আহিছে দেখিছে এইটো হৈ গ'ল আমাৰ 5 নম্বৰ বস্তু আৰু আহিছে এখন কেঁচি দেখিছে এখন আহিছে কেঁচি আৰু তাৰপিছতে আহিছে এডাল ফিটাডাল দেখাইছোঁ এইডাল হৈ গ'ল আমাৰ ফিটা দেখিছে খুব ডাঙৰ ধুনীয়া ফিটাডাল আছে বহল আৰু খুব ধুনীয়া এডাল ফিটা আহিছে তাৰপাছতে এয়া আমাৰ আহিছে এয়া যোনবোৰ আমাৰ সূতা আছে সেই সূতাবোৰ ইয়াত এনেকৈ পকাই থৈ দিব পৰাকৈ কেইখনমান প্লেট দিছে এনেকৈ প্লেট মানে ডাঠ কাগজৰে হয় এইখন আৰু এইখন এনেকৈ পকাই থৈ দিব পাৰি ইয়াত কেইবাখনো দিছে এনেকৈ পকাই থৈ দিব পাৰি সূতাবোৰ তেতিয়া আমাৰ য'ত নালাগে আচলতে তো সেইটো হৈ গ'ল আমাৰ আৰু এটা প্ৰডাক্ট তাৰপিছতে আহিছে দুটা মাৰ্কাৰ ব্লু কালাৰ মাৰ্কাৰ দুটা আহিছে এয়া তাৰপিছতে আৰু আহিছে এয়া ৰিফিল ব্লু আৰু ৰেড এয়া আমি পেইনত লগাই পেলাই বা এনেকৈও আমি আঁকিব পাৰোঁ ব্লু হাততে লাগি আহিছে ব্লু আৰু ৰেড আহিছে দুটা তাৰপিছতে আছে এইটো যিহেতু আমি এনেকৈ সূতা উলিয়াবৰ বাবে ব্যৱহাৰ কৰোঁ যোনটো এইটো হৈছে এইটো হৈছে আৰু এটা এইটো আহিছে আমাৰ পিন এনেকৈ ধৰিব নোৱাৰিব ঠিক আছেনে এইটো এটা পিন আহিছে আৰু এইকেইটাই আমাৰ বস্তু আহিছে এটা কিটত তো এইখিনি আছিল আজিৰ আমাৰ এমব্ৰইডাৰী কিট এইটো আৰু এইখিনিতে আপোনালোকে যদি এইখিনি ভাল দেখিছে বা আপোনালোকে যদি অৰ্ডাৰ কৰিবলৈ বিচাৰে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত লিংক দি থোৱা থাকিব আপোনালোকে অৰ্ডাৰ কৰিব পাৰে আৰু যোনসকলে এমব্ৰইডাৰী শিকিব বিচাৰে আৰু
নতুনকৈ যোনখিনি বিগিনাৰ আচলতে সেইখিনিৰ বাবে এইটো কেকটোক অতি সহজ কৰিব পাৰে মানে অৰ্ডাৰ কৰিব পাৰে শিকিবৰ বাবে তো যোনখন আমাৰ কাপোৰ দিছে ইয়াত সেইখনত এমব্ৰইডাৰী কৰিবলৈ বহুত ভাল হয় যেটো অলপমান ডাঠ আৰু সূতাও বহুত ধুনীয়া আৰু আপোনালোকে বেজিও পাই যাব কেচিও পাই যাব সূতাও তো গোটেইখিনি বস্তু আপোনালোকে অতি সহজে পাই যাব তো ইয়াৰ দাম হৈ গ'ল 599 আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে লিংকত গৈ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে তো আজিৰ ভিডিঅ'টো আছিলে ইমানেই যদি আপোনালোকৰ বাবে অলপ হ'লেও সহায় হৈছে তো প্লিজ মোৰ ভিডিঅ'টো লাইক কৰিব সো যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিছোঁ আৰু মোৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ সৈতে আপোনালোকে নটিফাই হৈ থাকে তো আজিলৈ আহোঁ বাই বাই